নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ ডিংকু বৰা চেনেলটোলৈ। তো বেছি সময় নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। তো আজি আমি আমাৰ ইউটিউব চেনেলৰ বাবে এটা প্ৰফেশ্যনেল লগো আপোনালোকে ক'ৰ পৰা ল'ব পাৰিব তাৰ ওপৰত এই ভিডিঅ'টো বনোৱা আছে। তো যিসকলে নাজানে প্লিজ ভিডিঅ'টো শেষলৈ চাব। তো তাৰ বাবে আপোনালোকৰ মই কৈ দিছোঁ লগোটো আমাৰ চেনেলৰ বাবে কি কামত প্ৰয়োজনীয়। লগোটো আমাৰ খুবেই কামত প্ৰয়োজনীয়, বহুত কামতে। যেতিয়া আমাৰ ভিডিঅ' আপলোড কৰিম তেতিয়া আমাৰ ভিউ আছে, তেতিয়া গম পাব যে এই লগোটো চাই আপোনাৰ যে ভিডিঅ' হয় তেতিয়া তাত ক্লিক কৰি চাব, ঠিক আছে। আৰু খুবেই ধুনীয়াও লাগে চেনেলটো দেখিবলৈ, আপোনাৰ যোনটো প্ৰফেশ্যনেল লগো থাকে। তাৰ বাবে আপোনালোকে ক্ৰ'ম ব্ৰাউজাৰ অ'পেন কৰিব। ক্ৰ'ম ব্ৰাউজাৰ অ'পেন কৰাৰ পিছত চাৰ্চ বাৰত চাৰ্চ কৰিব, আপোনাৰ যি নামে বনাব সেইটো নামে লাষ্টত লগো লগাই দিব, ঠিক আছে। মই ইয়াত ডি আৰু বিৰে বনাম, DB লগো বুলি লগাই দিম, ঠিক আছে। DB লগো বুলি ইয়াত মাৰি দিছোঁ মই। লগো বুলি মাৰোঁতে ইয়াতে বহুতো আহি গৈছে, তলত দেখিছে ডিজাইনিং, HD, ইমেজেছ, পেন, ঠিক আছে। আপোনালোক কোনটো মন যায় সেইটো ল'ব পাৰে, ঠিক আছে। মই এতিয়া ডিজাইনিংটো লৈছোঁ, DB লগো ডিজাইনিং, আপোনালোকৰ নিজৰ ইচ্ছা, ঠিক আছে। আপোনালোকৰ নামটো লিখি লগো বুলি মাৰি দিব। তো তাৰপিছত আপোনালোকে চাৰ্চ কৰি দিয়াৰ পিছত এনেকুৱা এটা ইণ্টাৰফেচ আহিব, বহুত ধুনীয়া লগো আহি গৈছে দেখিবলৈ পাইছে। তো ইয়াত এটা ইমেজ বুলি অপশ্যন আছে, ইমেজত ক্লিক কৰি দিব। ইমেজত ক্লিক কৰাৰ পিছত আপোনালোকে দেখিবলৈ পাইছে বহুত ধুনীয়া ইমেজ আহি গৈছে, আপোনালোকৰ লগো আহি গৈছে, প্ৰফেশ্যনেল লগো। তো ইয়াত দেখিবলৈ পাইছে, অলপমান ৰখি দিছোঁ মই, মোৰ নেটটো অলপ শ্ল' মাৰিছে। ইয়াত দেখিবলৈ পাইছে বহুত ধুনীয়া আপোনালোকৰ লগো আহি গৈছে। তো ইয়াৰ মাজতে মই এটা চিলেক্ট কৰি দেখাই দিছোঁ আপোনালোকক। এইটো যোনটো আছে মই এইটো চিলেক্ট কৰি আপোনালোকক কেনেকৈ ডাউনলোড কৰিব লাগে তাৰ ওপৰত অলপমান টেপ কৰি থাকিব আপোনালোকে। টেপ কৰাৰ পিছত ইয়াত এনেকুৱা ধৰণৰ এখন চাৰ্ট আহিব, তাত ডাউনলোড ইমেজ বুলি এটা অপশ্যন থাকিব। ডাউনলোড ইমেজত ক্লিক কৰি দিব, তাৰপিছত ডাউনলোড হৈ যাব আপোনালোকৰ। ডাউনলোড হোৱাৰ পিছত মই অ'পেন কৰি দেখাই দিছোঁ আপোনালোকক। এয়া দেখিবলৈ পাইছে আপোনালোকৰ ইমেজ ডাউনলোড হৈ গ'ল। তো আশা কৰোঁ এনেকৈ ভিডিঅ'বিলাক চাই সঁহাৰি জনাই গৈ থাকিব। তো যিসকলে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব।